যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাহৰিব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে আমাৰ এই চেনেলটিলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত ক্লাছ 9 আৰু 10ৰ লখিমপুৰ ডিষ্ট্ৰিক্টৰ হাফ ইয়াৰলি এক্সামৰ ৰুটিনখন তোমালোকৰ বাবে লৈ আহিছোঁ। ভিডিঅ'টি শেষলৈকে চাই থাকিবা। তোমালোকৰ পৰীক্ষাসমূহ আৰম্ভ হ'ব 20/9/2023ৰ পৰা ৱেডনেছডে'ৰ দিনাৰ পৰা। ক্লাছ 9ৰ পৰীক্ষাসমূহ মৰ্ণিং শ্বিফ্টত হ'ব, ৰাতিপুৱা 9 বজাৰ পৰা 12টা বজালৈকে, আৰু ক্লাছ 10ৰ পৰীক্ষাসমূহ তোমালোকৰ 12:30ৰ পৰা 3:30লৈকে হ'ব। 20/9/2023ত পৰীক্ষা আৰম্ভ হ'ব, সেইদিনাখন ক্লাছ 9ৰ মৰ্ণিং শ্বিফ্টত আছে ইংৰাজীৰ পৰীক্ষা, আৰু ক্লাছ 10ৰ আফটাৰনুন শ্বিফ্টত অৰ্থাৎ 12:30ৰ পৰা 3:30লৈকে ইংৰাজীৰ পৰীক্ষা আছে। নেক্সট পৰীক্ষা আছে তোমালোকৰ 21/9/2023 থাৰ্ছডে'ৰ দিনাখন, সেইদিনাখনো ক্লাছ 9ৰ MILৰ পৰীক্ষা আছে মৰ্ণিং শ্বিফ্টত, ক্লাছ 10ৰ আফটাৰনুন শ্বিফ্টত আছে MILৰ পৰীক্ষা, মানে যাৰ যিটো মিডিয়াম, অসমীয়া, বড়ো, হিন্দী, বেংগলী, যাৰ যিটো মিডিয়াম, ইয়াৰে পৰীক্ষাসমূহ হ'ব। নেক্সট 22 তাৰিখ তোমালোকৰ পৰীক্ষা নাই, 23/9/2023ত পৰীক্ষা আছে ছেটাৰডে'ৰ দিনাখন, সেইদিনাখন ক্লাছ 9ৰ জেনেৰেল ছায়েন্সৰ পৰীক্ষা আছে মৰ্ণিং শ্বিফ্টত, আৰু ক্লাছ 10ৰো আফটাৰনুন শ্বিফ্টত আছে জেনেৰেল ছায়েন্সৰ পৰীক্ষা। নেক্সট 24 তাৰিখ আৰু 25 তাৰিখে তোমালোকৰ পৰীক্ষা নাই, 26/9/2023ৰ দিনাখন পৰীক্ষা আছে মানডে, সেইদিনাখন ক্লাছ 9ৰ জেনেৰেল মেথমেটিক্সৰ পৰীক্ষা আছে মৰ্ণিং শ্বিফ্টত, ক্লাছ 10ৰ আছে আফটাৰনুন শ্বিফ্টত জেনেৰেল মেথমেটিক্সৰে পৰীক্ষা। নেক্সট পৰীক্ষা তোমালোকৰ 27 তাৰিখে নাই, 28/9/2023ত আছে ৱেডনেছডে'ৰ দিনাখন, সেইদিনাখনো ক্লাছ 9ৰ ৰাতিপুৱা 9 বজাৰ পৰা 12টা বজালৈকে ছ'চিয়েল ছায়েন্সৰ পৰীক্ষা আছে, আৰু ক্লাছ 10ৰ 12:30ৰ পৰা 3:30লৈকে ছ'চিয়েল ছায়েন্সৰেই পৰীক্ষা আছে। নেক্সট 29 তাৰিখ তোমালোকৰ পৰীক্ষা নাই, শেষৰ পৰীক্ষা আছে তোমালোকৰ 30/9/2023ৰ দিনাখন, ইলেক্টিভ যিবিলাক ছাবজেক্ট আছে জিঅ'গ্ৰাফি, সংস্কৃত, এডভান্স মেথমেটিক্স, যিবিলাক ইলেক্ট্ৰিক ছাবজেক্ট আছে ইয়াৰে পৰীক্ষাসমূহ হ'ব, যিয়ে যিটো ছাবজেক্ট ইলেক্টিভ ছাবজেক্ট চুজ কৰিছা ইয়াৰে পৰীক্ষা, ক্লাছ 9ৰ মৰ্ণিং শ্বিফ্টত আৰু ক্লাছ 10ৰ আফটাৰনুন শ্বিফ্টত। গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টিত। যদি ভিডিঅ'টো চাই ভাল পাইছা, ভিডিঅ'টো লাইক কৰি দিয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰি।